হয় কওকচোন আপোনাৰ কি কবলগীয়া আছে ছাৰ মই লৰাটো আজি চাৰিদিন ধৰি ঘৰলৈ ঘূৰি অহা নাই ফোনটোও চুইচ অফ হৈ আছে আপোনাৰ লৰাজনৰ নাম কি মৃদুল মৃদুল কাকতি তেওঁৰ বয়স কিমান 30 বছৰ কিবা কাম কৰিছিল নে হয় হয় সি ওচৰৰে স্কুল এখনত শিক্ষকতাৰ কাম কৰিছিল আগতে তেওঁ এনেকৈ কৰবালৈ গৈছিল যায় কিন্তু ইমান দিন থকাকৈ সি কলৈকো যোৱা নাই সি যোৱাৰ দিনাখন কিবা কৈ গৈছিল না কোৱা আপোনালোকে সকলোতে খবৰ কৰিছিল নে হয় কৰিছিলোঁ সি যোৱা সকলো জেগাতে খবৰ কৰিলোঁ কিন্তু সি কলৈকো যোৱা নাই ঠিক আছে আজিৰ পৰাই আমি তেওঁৰ অনুসন্ধান আৰম্ভ কৰিম আপুনি চিন্তা নকৰিব অকে ঠিক আছে ছাৰ মই আহিছোঁ ভাল বাৰু হেল্ল' হয় মই বদৰপুৰ থানাৰ ওচিয়ে কৈছোঁ কি গুড অ'কে আপোনালোক তাতে থাকিব আমি গৈ আছোঁ অ'কে ছাৰ এটা ডেড বডিৰ পাৰ্ট ওলাইছে ক'ত ছাৰ সুন্দৰপুৰত সুন্দৰপুৰত হয় সুন্দৰপুৰত আমি এতিয়াই যাব লাগিব বলক বলক আমাৰ হাতত মিছিং পাৰ্চনৰ যি তথ্য আছে সেই তথ্যখিনি মিলাই চাব লাগিব তেতিয়া আসল ঘটনাটো পোহৰলৈ আহিব হ'ব ছাৰ আৰু এটা কাম কৰিব এইখিনি খান্দি ভালদৰে চাব আৰু কিবা থাকিব পাৰে আৰু কিবা ক্লু পাই যাব পাৰোঁ অ'কে হ'ব আপুনি আপোনাৰ কাম কৰক আশে-পাশে খনন কাৰ্য চলাই পুলিচে মানুহৰ দেহৰ আৰু কেইটামান অংশ বিচাৰি পায় ফৰেনচিক টেষ্টৰ ৰিপৰ্ট আৰু বিভিন্ন তথ্যৰ ওপৰত বিচাৰ বিবেচনা কৰি এইটো প্ৰমাণিত হয় যে মানুহৰ দেহৰ সেই অংশবোৰ আন কাৰো নহয় বৰঞ্চ এসপ্তাহ আগতে নিৰুদ্দেশ হোৱা স্থানীয় শিক্ষক মৃদুল কাকতি পুলিচে এসপ্তাহ আগতে মৃদুলৰ নিৰুদ্দেশ হোৱা ৰিপৰ্ট লিখাবলৈ অহা মৃদুলৰ দেউতাকক দেহৰ অংশৰ চিনাক্তকৰণৰ বাবে মাতি পঠিয়ায় মৃদুলৰ হত্যাৰ ক্ষেত্ৰত আপুনি কাৰোবাক সন্দেহ কৰে নেকি তাৰ সকলোৰে লগত ভাল আছিল কারো লগত তার শত্রুতা নাছিল সি সকলকে সহায়হে কৰিছিল তাক কোনে আৰু কিয় হত্যা করলে মই ভাবি পাৰ পোৱা নাই সেইটোতো হয় কিন্তু কোনোবাটো তার শত্রু আছিল যে তাক ইমান নিঃসংসভাৱে হত্যা করলে বাৰু শত্রুর কথা বাদ দিলো আচ্ছা আপুনি কওকচোন তার আটাইতকৈ ভাল বন্ধু কোন আছিল ভাল বন্ধু মানে তার তেনেকুৱা কোনো বন্ধু নাছিল অবশ্যে তার স্কুলৰ দুই চাৰিজন কেতিয়াবা আমাৰ ঘৰলৈ আহিছিল সি নিরুদ্দেশ হওয়ার দুই তিনিদিন আগত বা আগদিনাখন তার ওসরলে কোনোবা আহিছিল নেকি বা সি কারোবার ঘরলৈ যোৱাৰ কথা কৈছিল নেকি নাই কোনো অহা নাছিল কারোডালে যোৱাৰ কথাও কোৱা নাছিল আচ্ছা সি আপোনালোকৰ অঞ্চলৰ কারোবার ঘরলৈ বেছিকৈ অহা যোৱা কৰিছিল নেকি বেছিকৈ মানে সি তেনেকৈ কারো ঘরলৈ অহা যোৱা কৰা নাছিল কিন্তু সি প্ৰায় জিতেনৰ চাহ দোকানলৈ গৈছিল সি মাজে মাজে সিহঁতৰ ঘৰলৈ গৈছিল সিহঁতৰ সৰু ছোৱালীজনী পঢ়াবৰ কাৰণে এক মিনিট জিতেন মানে আমাৰ অঞ্চলৰে তাৰ চাহৰ দোকান আছে ঘৈণীয়েক আৰু সি চলায় দোকানখন ক'ত আছে আমাৰ তিনিআলিতে আছে আপোনালোকৰ তিনিআলিত মৃদুলৰ দেউতাকৰ সোতবছৰ অন্তত জিতেন নামৰ চাহ দোকান এজনৰ নাম পোহৰলৈ আহে মৃদুল প্ৰায় জিতেনৰ দোকানলৈ গৈছিল পুলিচে তাৰ ওপৰত তদন্ত আৰম্ভ কৰে আৰু তদন্তৰ শেষত পুলিচে গম পায় যে নিৰুদ্দেশ হোৱা সন্ধিয়া মৃদুল জিতেনৰ দোকানলৈ গৈছিল আৰু এজন মানুহে মৃদুলক ৰাতি 8:30 বজাত জিতেনৰ সৈতে গৈ থকা দেখা পাইছিল সন্দেহৰ আৱৰ্তত ৰাখি জিতেন আৰু জিতেনৰ পত্নী বিভাগ পুলিচে থানালৈ মাতি আছে সেইদিনা সন্ধিয়া মৃদুল তোমালোকৰ দোকানলৈ অহাটো সঁচা নে মিছা
সঁচা স্যার? সি প্রায়ে আমার দোকানে আহিছে জানো, সেই কারণে তোমালোক দুজনক মই ইয়ালে মাতি আনিছো। মই একো বুঝি পোৱা নাই স্যার। বুঝাই আছো। আচ্ছা সেইদিন দোকান বন্ধ করে তুমি যেতিয়া ঘরলৈ গৈছিলা মৃদুল তোমার লগত আছিল? আছিল স্যার। আমার দোকানের তিনিআলিটো পার হয়ে আগর চারিআলিটোর ফালে মই ঘরলৈ গুছি আহিল আর তারপর সি তার ঘরলৈ গুছি গল। তারপর কি হল স্যার মই একো গম নাপাও। নহলে কি তোমালোকক একো কোৱা নাছিল? সিহঁতৰ ঘৰৰ ফালে যাম বুলি কলে বেলেগ স্যার একো কোৱা নাছিল। সি সঁচাই একো কোৱা নাছিল নে? নাই স্যার। স্যার সি সন্ধিয়া মাজে মাঝে তেনেকৈ আমার দোকানলৈ আহে, দোকান বন্ধ করা সময়লৈকে থাকে, তারপর চারিআলিটোলৈকে এওঁৰ লগত গৈ তারপর সি ঘৰৰ ফালে গুছি যায়। বাৰু বুজিলো। সি যে সেইদিনাৰ পৰা নিৰুদ্দেশ হৈ আছে আৰু আজি দুদিন আগতে তাৰ যে টুকুৰা টুকুৰ মৃতদেহ ওলাইছে সেই কথাটো তোমালোকে জানানে নাই? শুনিছো স্যার, কথাটো শুনি খুব বেয়া লাগিছে। স্যার মৃদুল খুব ভাল ল'ৰা আছিল স্যার। আচ্ছা তাৰ লগত কাৰোবাৰ শত্ৰুতা আছিল নেকি? নাই স্যার, আমি জনাতো স্যার কাৰো লগত নাই। আৰু থাকিলেও আমি গম নাপাওঁ। তোমালোকে কাৰোবাক সন্দেহ কৰা নেকি? নাই স্যার, আমিনো কাক সন্দেহ কৰিম? আমি হলো সৰু মানুহ, সেইবোৰ ডাঙৰ মানুহৰ কথা। এইবিলাক স্যার আমি একো ভুভা নাপাওঁ স্যার। দুবেলা দুমুঠি খাই থাকিব পৰাটোৱে আমাৰ চিন্তা। আচ্ছা আচ্ছা ঠিক আছে, এতিয়া তোমালোক যোৱা, কিন্তু প্ৰয়োজন হলে আকৌ মাতিম। হ'ব স্যার। এতিয়া আমি আহোঁ স্যার। যোৱা। আহিছোঁ স্যার। স্যার মৃদুল কাকতি হত্যাকাণ্ডর বিষয়ে কি ভাবিছে? ভবাত তো বহুত কিবা কিবি ভাবিছো, কিন্তু ভবাবর কিমান হসা কিমান মিছা সেইটোহে নির্ণয় করিব পৰা নাই। স্যার এতিয়ালৈকে এই কেসটো এক নম্বর সাসপেক্ট হল এই জিতেন আর বিভা, কারণ মৃদুলক শেষবারের বাবে জিতেনের লগত দেখা কৈছিল, কিন্তু মানুহে জানো হত্যাকারী বুলি মানি লবলৈ এই কথাটোতে যথেষ্ট হব জানো? নিশ্চয় নহয়। আৰু তেওঁলোকৰ লগত খোদ পোষ কৰাৰ পিছত মোৰ ধাৰণা হৈছে যে তেওঁলোকে মৃদুলক হত্যা কৰা নাই, আন কোনোবাই হে কৰিছে। সেইটো আপুনি ডাঠি ক'ব নোৱাৰে চৌধুৰী, কাৰণ তেওঁলোকৰ লগত মৃদুলৰ সম্পৰ্ক, সেইদিনাখন ৰাতি মৃদুলে জিতেনৰ লগত গৈ থকা দেখা পোৱা এই তথ্যকেইটাই হৈছে এই হত্যাকাণ্ডৰ লগত জড়িত আটাইতকৈ গুৰুত্বপূৰ্ণ তথ্য। আৰু এইকেইটা তথ্যৰ বাহিৰে আমাৰ হাতত আন কোনো তথ্য নাই, গতিকে এই কথাখিনিকে আগত ৰাখি আমি পিছৰ পৰ্যায়ৰ তদন্ত আগবঢ়াব লাগিব। হয় স্যার। আৰু মানুহালৰ লগত সোধা পোছা কৰি মোৰতো সিহঁতৰ ওপৰত সন্দেহ বাঢ়িছে। জিতেন আৰু বিভাৰ ওপৰত জন্মা অচিৰ সন্দেহ আৰু প্ৰথমতে পোৱা তথ্যৰ ভিত্তিত জিতেন আৰু বিভাক মূল অভিযুক্ত বুলি ধৰি পুলিচে পুনৰ তদন্ত আৰম্ভ কৰে। স্নিফাৰ ডগৰ সহায়ত এইটো প্ৰমাণিত হয়, নিৰুদ্দেশ হোৱা নিশা মৃদুল জিতেনহঁতৰ ঘৰতেই আছিল। জিতেন আৰু বিভাৰ ওপৰত থকা পুলিচৰ সন্দেহ আৰু দৃঢ় হৈ পৰিল। জিতেনক থানালৈ আনি থাৰ্ড ডিগ্ৰী এপ্লাই কৰাত সি এফালৰ পৰা সকলো কথা ক'বলৈ আৰম্ভ কৰিল। হয় ছাৰ, মৃদুলক মই আৰু বিভাই মিলিয়ে হত্যা কৰিছিলোঁ, নহ'লে ছাৰ সি আমাৰ দুটাক কেতিয়াবাই শেষ কৰি দিলে। কি ক'বলগীয়া আছে তুমি ক, পাক নলগাবি। মৃদুল আমাৰ অঞ্চলৰ এটা বৰ ভাল ল'ৰা আছিল, আমাৰ অঞ্চলৰ সকলো মানুহে তাক ভাল পাইছিল, সি সকলোকে সহায় কৰিছিল ছাৰ, আৰু সি খুব ভাল শিক্ষক আছিল। আজি দুবছৰমানৰ আগৰ পৰা সি আমাৰ দোকানলৈ প্ৰায় আহিছিল ছাৰ। কি খবৰ জিতেন দা, ভালনে? অঁ মৃদুল, বহাচোন বহা, চাহ একাপ খাবা নেকি? অঁ দিয়ক। নবৌ ভালে আছেনে? আছো আৰু নমৰি জীয়ে, আমাৰনো আৰু কি? তেনেকৈনো কিয় কৈছে? আপোনালোকে সুখেৰে কষ্ট কৰি দুবেলা দুমুঠি খাই আছে, আৰুনো কি লাগিছে? তুমি নুবুজিবা মৃদুল, সেইবোৰ বহুত কথা। তেতিয়াহ'লে পিছে পৰেও বাৰু বুজাব, পিছে এটা কথা সোধো। সোধা, কি কথা? এই আপোনালোকৰ ৰীমা যে আজিকালি স্কুললৈ নোযোৱা হ'ল, কথাটো কি? আমাৰ দৰে মানুহৰ ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰি কৰিবনো কি, শেষত গৈ এইবোৰ কামকে কৰিব লাগিব, সেইকাৰণে তাই স্কুল যোৱা বন্ধ কৰি দিছোঁ। দোকানখনত লাগি ভাগি দিলে তাইও কামবোৰ শিকিব পাৰিব আৰু আমাৰো সুবিধা হ'ব। মৃদুল, তামোল এখন খাবা নেকি? নালাগে। বিভা বৌ, আপোনালোকে এইটো বৰ বেয়া কাম কৰিছে নহয়, এই সৰু ছোৱালীজনীৰ মূৰটো কেলে খাইছে?
আর আপনাদের নজানে নাকি এই বয়সের লড়ি কামত লগাটো আইনমতে অপরাধ। আপনাদের সালে আকৌ এই স্কুললে লৈ যাওয়ার ব্যবস্থা করব। এই পড়ার নামত যান খরচ পাতি হয় সকলো মই দিম। আপনাদের একো চিন্তা করব না, আর ব্যক্তিগতভাবে মই এই টিউশনও করিম। আপনাদের মোক তার বাবে একো পয়সা পাতি দিব না, খালি মাঝে মাঝে আপনাদের ইয়ালে আহিম মই চাহ খাবলে বিনামূলিয়াকৈ। এইটো কি ডাঙর কথা, আহিবা চাও মাইনা এফালে আসুন। তার পিছৰ পৰাই মৃদুলে আমার ছোৱালীজনীক টিউশন কৰিবলৈ ললে স্যার। আমার দোকানলৈও তার আহ-যাহ বাঢ়িল, তাইও পঢ়াত আগতকে ভাল হল স্যার। কিন্তু আমার ঘরখনের অবস্থা দিনক দিনে বেয়া হয়ে গৈ আছিল। বহুতৰ পৰা ধার লওঁতে লওঁতে ওই ধারত ফুট খাই গৈছিল। সুদে মূলে মিলি প্রায় 1.5 লাখ টাকা ধার হৈছিল, বেলেগ বেলেগ ঠাইত দিব লগা হৈছিল স্যার। গতিকে মই মৃদুলৰ পৰা অলপ টাকা ধার লম বুলি ভাবিলো স্যার। আর এদিন সুবিধা বুঝি মই তাক কথাটো কলো স্যার। কিহে জিতেন দা, একেবারে সরক পড়া মানুষের দরে থর হয়ে আছে যে। নকবা আর মৃদুল, মই পাগল হয়ে যাম যেন লাগিছে। কিয় কি হল? আজি 3 বছরমান আগতে বহুত পেটৰ বেমাৰত ভুগিলে, শেষত গোল ব্লাডাৰ অপারেশন কৰিবলগীয়া হল। তার পাছত আকৌ মোর মা ঢুকাল। এই বেমার শ্রাদ্ধ দোকানের নামত প্রায় 1.5 লাখ টাকা মোর ধার লাগিল। এতিয়ালৈকে মই ধার মারিবই পৰা নাই, সুদ বাহি বাহি গৈ আছে, তাগিদাও দি আছে। এতিয়া কি করো, মই উপায় পোৱা নাই ও মৃদুল। ও মৃদুল, তুমি মোক অলপ টাকা দি সহায় কৰিব পাৰিবানে বাৰু? কিমান টাকা? তুমি মোক 1 লাখ টাকা দিলেই হব মৃদুল, বাকিখিনি মই বাৰু বেলেগৰ পৰা যোগাৰ কৰি লম। 1 লাখ টাকা? তুমি মোক এইকণ উপকাৰ কৰি দিয়া মৃদুল, মই আজীৱন তোমাৰ ওচৰত ধৰুৱা হৈ থাকিম। বাৰু মই কি কৰিব পাৰো চাওঁচোন, আপুনি কিন্তু মোক সময়মতে টকাখিনি ঘূৰাই দিব লাগিব। তুমি চিন্তাই নকৰিবা মৃদুল, সময়মতে তোমাৰ টকা পইচাখিনি সকলো ঘূৰাই দিম। এইখিনি লওক, পুৰা পুৰি 1 লাখ টকা আছে। মনত ৰাখিব, এবছৰৰ ভিতৰত ধাৰখিনি মাৰিবই লাগিব। মই বহুত কষ্ট কৰি গটাই আনিছোঁ টকাখিনি। নাই নাই, তুমি সেইটো কথা চিন্তাই নকৰিবা, মই তোমাৰ টকা সময়মতে ঘূৰাই দিম, তুমি নিশ্চিন্ত থাকা। ঠিক আছে, তেতিয়াহ'লে মই যাওঁ। চাহ একাপ নোখোৱা? নাই নাখাওঁ, দেরি হব, লগৰ বন্ধু এজন অহা কথা আছে ভাত খাবলে। ঠিক আছে, যোৱা তেনেহলে। আহোঁ। আপুনি কি মানুহ হৈছে তেন্দা, টকাখিনি ঘূৰাই দিয়াৰ দিন পাৰ হৈ যোৱা, আজি এমাহ পাৰ হৈ গ'ল, আপোনাৰ দোকান বন্ধ, ঘৰত তলা, ফোন চুইচ অফ কলে গৈছিলহে আপুনি। মই টকা যোগাৰ কৰিবলৈকে কৈছিলোঁ হে মৃদুল। অ' তাৰ মানে আপুনি এতিয়ালৈকে টকা যোগাৰ কৰাই নাই? আমাক আৰু এমাহ সময় দিয়া, আমি যেনে তেনে টকাখিনি যোগাৰ কৰি তোমাৰ ধাৰ মাৰি দিম। ঠিক আছে, আপোনালোকক মই আৰু একমাহ সময় দিলোঁ। এই এমাহৰ ভিতৰত যদি আপোনালোকে মোৰ ধাৰ মাৰিব নোৱাৰে, মই বেলেগ ব্যৱস্থা ল'বলৈ বাধ্য হ'ম। অঁ তারপরা পিছরে একমাস সময়ের পাছতো আমি তারপরা ধার লওয়া টাকাখিনি ঘুরাই দিব নোৱাৰিলো। এদিন খঙত কব নোৱাৰা হৈ এদিন আমার স্যার ঘর ওলালি। আমি তাক হাতে ভরিয়া ধরি কাকতি মিনতি করলো, স্যার আমি তোমার ভরিত ধরছো মৃদুল, আমাক আৰু 15 দিন সময় দিয়া, আমি কিবা প্রকারে হলো তোমার ধারখিনি পরিশোধ করি মৃদুল। আমার মুখলে চাই নহলেও রিমার মুখলে চাই তুমি এবারে আমাক ক্ষমা করে দিয়া। আমাক আৰু 15 দিন সময় দিয়া, আমি কিবা প্রকারে হলো তোমার ধারখিনি পরিশোধ করি মৃদুল। আমার মুখলে চাই নহলেও রিমার মুখলে চাই তুমি এবারে আমাক ক্ষমা করে দিয়া, আমাক 15 দিন সময় দিয়া, আমি তোমার টাকাখিনি ঘুরামে। শুনো, এইবারে শেষ, মই বহুত পাপ কালো,
এইবার যদি আপনাদের টাকাখিন ঘুরাই দিব নয় মানে যোর পর টাকা আনিছিল সিহতেতো মোক মারিবই কিন্তু সিহতে মোক মরার আগতে মই আপনার দুইটাকে মারি থাকে যাম। পাঁচদিন আছে টকাখিনি ঘূৰাই দিবলৈ, আজিলৈকে এটকাও যোগাৰ নহল। এতিয়া কি কৰিবা? এতিয়া আমাৰ জীয়াই থকাৰ এটাই মাত্ৰ উপায় আছে। মানে? মানে আমি জীয়াই থাকিবলৈ হলে ভিতৰক আমি মাৰি পেলাব লাগিব। কি? নহলে সি আমাক মাৰি পেলাব। তাৰ চাৰিদিন পাছত মই তাক টকাখিনি ঘূৰাই দিম বুলি সন্ধিয়াই মাতি পঠিয়ালোঁ। অলপ সময় দোকানত থকাৰ পাছত টকাখিনি ঘৰত আছে বুলি কৈ 8 বজাত মই দোকান বন্ধ কৰি তাক আমাৰ ঘৰলৈ বুলি লৈ যাওঁ। আমাৰ ঘৰ পোৱাৰ আগত এধাৰ ঠাইটুকুৰাত মই তাৰ পেটত ডেগাৰ ভৰাই দিলোঁ ছাৰ। অলপ সময় চটপটাই থাকি কি মৰি থাকিল, তাৰ ডেড বডিটো চুচৰাই দি কাষৰ খাল এটাত গছ বনৰে ঢাকি থওঁ। তাৰ পাছত মই আৰু বিভাই সেই ঠাইলৈ আহি তাৰ দেহটো টুকুৰা টুকুৰকৈ কাটি 3টা পলিথিনৰ বেগত তাৰ কাপোৰ আৰু জোতাৰে সৈতে জংঘলৰ মাজত পুতি পেলাওঁ ছাৰ। এনেকৈ শেষ হৈ গ'ল এটা উঠি অহা ল'ৰাৰ জীৱন। ভুল মানুহক বিশ্বাস আৰু সহায় কৰিবলৈ গৈ মৃদুলে নিজৰ প্ৰাণ হেৰুৱাবলগীয়া হ'ল। মৃদুলৰ হত্যাৰ অপৰাধত জিতেন আৰু বিভাগ ভাৰতীয় দণ্ডবিধি আইনৰ 302 ধাৰা মতে যাৱজ্জীৱন কাৰাদণ্ড বিহে। দুয়ো বৰ্তমান জেলত আৰু তেওঁলোকৰ একমাত্ৰ কন্যা ৰীমা বৰ্তমান অনাথাশ্ৰমৰ বাসিন্দা। এনেকুৱা এটা সত্য অপৰাধৰ কাহিনী লৈ আপোনালোকৰ ওচৰত পুনৰ উপস্থিত হ'ম পৰৱৰ্তী খণ্ডত।